যেতিয়া সন্ধ্যাবোৰ নামি আহে মনৰ চোতালত, তোমালৈ বৰকৈ মনত পৰে দেউতা। চাই ৰওঁ অনন্ত উদাৰ আকাশখনিলৈ, এবুকু ভাৰাক্ৰান্ত অভিমান আশা লৈ। কিজানি তোমাক দেখা পাওঁ, দুচকুৰ বানে বাধা দিয়ে উশাহত। সেইদিনা তুমি হঠাৎ গুচি গলা, তুমিহীন শূন্যতাৰ পৃথিৱীত আমাক এনেদৰে নিথৰুৱা কৰি। নাই, নাচালা এবাৰো ঘূৰি, নিদিলা এষাৰি মাত। লাগি চাইছিলো তোমালৈ, আচৰিত হৈছিলো মই। তুমি যে গুচি গলা বহু দূৰ সীমনালৈ, চিৰদিনলৈ। হয়তো মই কৰা দুষ্টামিবোৰৰ বাবে। তোমাৰ মনত আছেনে দেউতা, জোনাকৰ সন্ধ্যাবোৰত তৰাৰে ফুল বচা আকাশৰ দলিচালৈ চাই তুমি যে কৈছিলা, মাজনী জানানে, মানুহ মৰিলে সৌ দূৰ আকাশৰ এটি তৰা হৈগৈ। যিদিনা মই মৰিম এনেদৰেই এটি তৰা হৈ চাই ৰম তোমাক, তুমি মনে মনে কৰা দুষ্টালিবোৰ। দেউতা, তুমি বাৰু সঁচাকৈ আছানে দূৰ আকাশৰ তৰাটো হৈ? মোক বাৰু দেখিছানে দেউতা? তুমি গুচি যোৱা দিনা মায়ে খুব কান্দিছিল। তোমাৰ বাৰু এবাৰো বেয়া নালাগিলনে? জীৱন সাগৰৰ পথাসীন নাৱত গুচি গলা তুমি দূৰ দিগন্তলৈ, আৰু আমিবোৰ এতিয়া উটি ভাহি ফুৰিছো সেই সাগৰৰ কোবাল সোঁতত। ঢৌবোৰৰ যে কি অদ্ভুত ৰূপ, এয়া যেন শেষ কৰি পেলাব আমাৰ বৰ্তমান। ভয়ত উদ্ভ্ৰান্তৰ দৰে বিচাৰো তোমাক, ব্যগ্ৰ উশাহবোৰ কাতৰ হৈ ওলাই আহিব খোজে, দেউতা দেউতা। সকলো ব্যৰ্থ জানো, তুমি কেতিয়াও ঘূৰি আহিব নোৱাৰা আমাৰ মাজলৈ। এয়াই যে সত্য। তথাপিও তোমালৈ বৰকৈ মনত পৰে অ দেউতা।